যদি অসমীয়াৰ পৰা ইংৰাজী আৰু ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰিব পৰা নাই তেনে হলে আজি ডাউনলোড কৰক লুকাভাকু এপ। ভূত বাংলাত পৰিণত অভয়পুৰী ঘিলাগুৰি গাঁও পঞ্চায়তৰ কটখবাৰীৰ ৰাজ্যিক পশু চিকিৎসালয় বহু বছৰৰ পৰাই জৰাজীৰ্ণ হৈ পৰি আছে এই পশু চিকিৎসালয়খন। চিকিৎসালয়খনত নাই চিকিৎসক, নাই কোনো চিকিৎসাৰ ব্যৱস্থা। আৱাসগৃহটো সম্পূৰ্ণ জহি খহি যোৱা পৰিলক্ষিত হৈছে, যাৰ বাবে অঞ্চলটোৰ লোকসকলে গৰু ছাগলীকে ধৰি বিভিন্ন পশু পালনৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। তাৰোপৰি এই কৃষি প্ৰধান ঠাইখনত অচিন ৰোগত আক্ৰান্ত হোৱা পশুৰ মৃত্যু হোৱাত লোকচানত ভুগিছে স্থানীয় ৰাইজে। পশু বা অন্য জীৱ জন্তুৰ চিকিৎসাৰ বাবে হাহাকাৰ কৰিব লগা হৈছে অভয়পুৰীৰ ঘিলাগুৰি গাঁও পঞ্চায়তৰ কটখবাৰী গাঁওবাসীয়ে। আমাৰ ইয়াত ঘিলাগুৰি গাঁও পঞ্চায়তৰ পাৰ্ট ওৱান কটখবাৰী জৈৱবা থানা, ইয়াতে আমাৰ এখন ৪-৫ বছৰৰ পৰা বন্ধ হৈ আছে। ইয়াতে কোনো ডক্টৰ নাহে, ইয়াতে জংগল ঠঙল হাবি জাবি হৈ গৈছে। আমাৰ বহুত অসুবিধা হৈ আছে, গৰু ছাগলী লৈ বহুত বেমাৰ আদি হৈ আছে, বহু অসুবিধা হৈ আছে। গৰু ছাগলী বেমাৰ হ'লে আমি লৈ যাব লাগে, জৈগৱৰ লৈ যাব লাগে, চলন্তপাৰা লৈ যাব লাগে। ইয়াৰ পৰা বহুত দূৰ হৈ যায়, ইয়াৰ পৰা মোটামুটি 7-8 কিলোমিটাৰমান দূৰ হৈ যায়, বহু অসুবিধা হৈ যায়। আৰু সৰু ছাগল এটা ল'ব গ'লেও বহুত টকা গাড়ী ভাড়া লাগে। আমাৰ ইয়াতে সেনেকুৱা চাকৰিয়া মানুহ নাই, বহুত অসুবিধা হৈ আছে, আমি হাজিৰা কৰি চলি থকা মানুহ। যে ঘিলাগুৰি পঞ্চায়তৰ অন্তৰ্গত জগীঘোপা থানা যে এই পশু হস্পিটেলখন আছিল, যে আজি 4 বছৰ আগৰ পৰা বন্ধ হৈ গ'ল, কোনো ডক্টৰ নাই। এতিয়া আমি কি কৰোঁ, এইবিলাক যে গৰু ছাগলৰ যদি বেমাৰ হয় হয় জগীঘোপা নিব লাগিব নাইবা চলন্তপাৰা নিব লাগিব। আমাৰ এনেকুৱা অসুবিধা হৈছে। আৰু কোনোবাক যে জানা আমি ঠিক তেনেকৈ আমি মানুহ এজন নাপাওঁ, এইটোৱে হৈছে কথা। এখন আপোনালোকে চৰকাৰক কি জনাব, যে এতিয়া চৰকাৰক জনোৱাৰ কাৰণে আমি মানুহ নাপাওঁ, যে সেই মানুহজন আমাক লাগে। অভয়পুৰীৰ পৰা হিমাংশু দাসৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী। ঘৰতে বহি ইনকাম কৰিব বিচাৰে নেকি? তেনেহ'লে আজি ডাউনলোড কৰক কোকো কুইজ। মাত্ৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিয়ে আপুনি লাভ কৰিব পাৰিব ডেইলি 200, 300, 400, 500 টকা পৰ্যন্ত। তেন্তে দেৰি নকৰি আজি ডাউনলোড কৰক কোকো কুইজ।